नमस्कार मरमर छात्र छात्री तुम लोग सकते मैं मोर यूट्यूब चेनेल नलिनीकान्त डेकाल स्वागत छात्र छात्री आम प्रत्येक सोमवार शुक्रबार नवम और दशम श्रेणी लाइव क्लास तुम लोग निश्चय गम पासा और इतना जीत बजिसे और आम बजा जी दशम श्रेणी कारण लाइव क्लास लो गए मैं इतना दशम श्रेणी लाइव क्लास करें चेस्ा करम तुम लोग लाइव क्लास जोगदान कर और तुम लोग बंधु बान्धवीको लाइव क्लास लिंक शेयर करा जाते पे आम लाइव क्लास जोगदान हम पे छात्र छात्री आम भूगोल विषय आलोचना कर विषय आलोचना करी इतिम्य भले खि कथा आलोचना करसंख्यार कथा करसंख्या घनत्व कथा करोष्ठ विस्तृति विषय पढ़ी तरह जतायात व्यवस्थार विषय पालों आज आम आलोचना करनीति अर्थनीतिये देश एखर मूल चाबिकाठी अर्थात टका पैसे मेन आम तुम लोग निजे निजे घर कथा चिंता करा जो तुम लोग निजे निजे गम पा जाए कि तुम लोग घर टका पैसा आसे ने ना अर्थात तुम लोग अर्थनैतिक भाव स्वलम्बी है ना नह जी घर धरल बहुत टका पैसा थका चाकर बक तीन तुम लोग चला फुर असुविधा कम जिस मा देता हजिरा कर टका पैसा कमक इनकाम चलने असुविधा है ठीक सीदर राज्य चलने टका पैसार दरकार कर्मचारी दरमा दिवे हमको आन आन विभिन्न रास्ता पथ बनबे हमको उन्नयनमूलक काम करें हमको किए लगे टका पैसार प्रयोजन अर्थात अर्थनीतिर प्रयोजन इतना अर्थनीति अर्थनीति किहर ऊपर निर्भरशील ये गोटेखि कथा आलोचना करे चेस्ा करमारनीति अर्थनीतिर भर विभिन्न विषय आम आलोचना करलिया तार विषय प्रथम आलोचना कर कृषि आम नदीमातृक देश गति के लगते एन कृषि प्रधान देश जिमान संख्यक काम करा मानु आज अर्थात जिमान संख्यक मानु काम कर तार 53 शतांश मानु कि खेती कर बुझी पासी जो 100 जन मानु काम कर 100 जन मानु 53 जन मानु कि खेती कर 2010 और 2011 सन जी तथ्य सी तथ्य मते जिमान खेती माटि आसे माटिर प्राय 88 शतांश माटे खेती 88 शतांश ठाईत कि करा हैछिल कृषि कर 2010 और 11 सन तथ्य मते अर्थात ताते गम पाए कि आम कृषि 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 बुली कले धान मरापाट सरियह शाक पाचलि गम धान पर आदि माकै जिमान खेती आछे सकलोबिला खेती के थोड़ा हब इतिया कृषि किहर ऊपर निर्भर करे कृषि निश्चय क्या कारकर ऊपर निर्भर करिब लागिब कृषि विशेषक निर्भर करे सेई ठाई माटि सेई ठाई जलवायु সেই ঠাই ভূপ্রকৃতি সেই ঠাই পানি তারপর সেই ঠাই যাতায়াত ব্যবস্থা এই আটাইবিলাকৰ ওপৰ কি কৰে কৃষি নিৰ্ভৰ কৰে এতিয়া কি আমি এইখিনিতে এটা কথা কব পাৰো যি ঠাই সমভূমি হ'ব সেই ঠাইত কৃষি কি হ'ব বেছি হ'ব আৰু যি ঠাইত পৰ্বৰ পাহাৰৰে আগুৰা হ'ব সেই ঠাইত কৃষি পৰিমাণ কম হ'ব এতিয়া আমি ইয়াৰ আগতে এটা আলোচনা পাইছিলোঁ জনবসতিৰ বিস্তৃতি বা জনবসতিৰ ঘনত্ব ক্ষেত্ৰত পাইছিলোঁ যে কি অসমখনক কি কৰা হৈছে অসমৰ যে সমভূমি অঞ্চল পৰা ব্ৰহ্মপুত্ৰ সমভূমি ধৰা হল উজনি ব্ৰহ্মপুত্ৰ সমভূমি নামনি ব্ৰহ্মপুত্ৰ সমভূমি এনেকুৱা ধৰণে ভাগ কৰা হৈছিল কৃষি ক্ষেত্ৰটো কি কৰা হৈছে অসমখনক এনেকুৱা ধৰণে 6টা ভাগত ভাগ কৰা হৈছে আৰু যদি আমি 6টা ভাগৰ কথা চাব কাৰণে যাম তেতিয়া গম পাম যে কি কোনটো ভাগত কেনেকুৱা ধৰণে খেতি কৰা হয় বা কিহৰ কাৰণে সেই খেতিবিলাক কৰা হয় বা খেতি কৰা হয় নে নহয় তোমালোকে তোমালোকৰ পাঠ্যপুথিৰ 93 নম্বৰ পেজ উলিয়াই লোৱা আৰু পেজ নম্বৰ এখন চাৰ্ট আছে এই চাৰ্টখন তোমালোকে উলিয়াই লোৱা ইয়াতে কি কৈছে অসমৰ কৃষিৰ ওপৰত ভিত্তি কৰি অসমখনক কি যিকেইটা ভাগত ভাগ কৰা হয় সেই ভাগকেইটা ইয়াতে সুন্দৰকৈ দিয়া হৈছে কিমান নম্বৰ পেজত 93 নম্বৰ পেজত প্ৰথমতে হৈছে নামনি ব্ৰহ্মপুত্ৰ উপত্যকা আমি জানো আমাৰ অসমখনৰ ভূপ্ৰকৃতিৰ ওপৰত ভিত্তি কৰি চাৰিটা ভাগত ভাগ কৰা হয় ব্ৰহ্মপুত্ৰ উপত্যকা বৰাক উপত্যকা কাৰ্বি মালভূমি আৰু পাহাৰীয়া অঞ্চল আমি সেই বিষয়ে তোমালোকে নৱম শ্ৰেণীটো পাই আহিছা আৰু পাই আহিছা গতিকে এতিয়া বিশেষভাৱে আলোচনা নকৰোঁ এতিয়া ব্ৰহ্মপুত্ৰ সমভূমি অঞ্চলক আকৌ কি কৰা হৈছে ভাগ ভাগ কৰি লোৱা হৈছে যাতে কৃষি ক্ষেত্ৰত কেনেকুৱা ধৰণে আগবাঢ়ি আছে এই কথাখিনি জানিব পাৰি নামনি এই ব্ৰহ্মপুত্ৰ বুলি ক'লে নামনি বুলি ক'লে কি কি নামনি ব্ৰহ্মপুত্ৰ উপত্যকা বুলি ক'লে কি কি পৰিৱৰ্তন তোমালোকে চাই লোৱা চাৰ্টখনত চোৱা 93 নম্বৰ পেজত আছে কামৰূপ কামৰূপ মেট্ৰ' লাহে লাহে মানে পিছুৱে গৈ আছে নলবাৰী বাক্সা বৰপেটা বঙাইগাঁও চিৰাং কোকৰাঝাৰ ধুবুৰী গোৱালপাৰা এই জিলাকেইখনক কি বুলি হিচাপে ধৰা হ'ব নামনি ব্ৰহ্মপুত্ৰ সমভূমি হিচাপে ধৰা হ'ব আৰু ইয়াত মুঠ খেতি কৰা মাটিৰ পৰিমাণ হৈছে 9.3 লাখ হেক্টৰ মাটিত খেতি কৰা হয় আৰু এতিয়ালৈকে অধিক শস্য খেতি কৰা মাটি লাখ হেক্টৰত ইমান
পঞ্চাশ দশমিক চাৰি তিনি শতাংশ অধিক মানে খেতি কৰা হৈছে। তাৰপিছত উত্তৰ পাৰৰ সমভূমি অঞ্চল, ব্ৰহ্মপুত্ৰত যি সমভূমি অঞ্চল, সমভূমি উত্তৰ পাৰৰ যি সমভূমি অঞ্চল বুলি ক'লে কোনকেইখন ঠাই পৰিব? দৰং, ব্ৰহ্মপুত্ৰ উত্তৰ পাৰৰ দৰং জিলা আছে, ওদালগুৰি জিলা, শোণিতপুৰ জিলা, লখিমপুৰ জিলা, ধেমাজি জিলা। মুঠ খেতি কৰা মাটিৰ পৰিমাণ হৈছে পাঁচ দশমিক তিনি সাত শতাংশ। খেতি কৰা সিমান মাটি আছে, তাৰে তিনি দশমিক তিনি ছয় শতাংশ কি কৰা হয়? কৃষি কৰা হয়। মধ্য ব্ৰহ্মপুত্ৰ উপত্যকা অঞ্চল, মধ্য ব্ৰহ্মপুত্ৰ উপত্যকা অঞ্চল বিশেষকৈ নগাঁও আৰু মৰিগাঁও জিলা, তাত 3.28 শতাংশ মানে লাখ হেক্টৰ মাটিক খেতি কৰিবৰ কাৰণে উপযোগী। তাৰে কি কৰা হয়? 0.86 মাটি মানে খেতি কৰা হয়। এটাতকৈ অধিক খেতি, এটাতকৈ অধিক খেতি মানে হৈছে বছৰত কি কৰা হয়, এই দুই তিনিটা কিছুমান খেতি কৰা হয়, বড়ো ধান কৰা হয়, শাক পাচলি কৰা হয়, এইবিলাকক কি বুলি কোৱা হয়? এটাতকৈ অধিক অধিক এই মানে কৃষি কৰা কৃষি কৰা বুলি কোৱা হয়। এতিয়া তোমালোকে নিশ্চয় দেখিছা তোমালোকৰ শালি খেতি কৰাৰ পিছত বড়ো ধান কৰা হয়, তাৰপিছত আকৌ মৰাপাত পেলাই এনেকুৱা ধৰণে এই কথাখিনি পৰৱৰ্তী পৰ্যায়ত পাওঁ আমি। অৰ্থাৎ যেতিয়া কোনো এখন ঠাইত দুই তিনিটা খেতি কৰিব তেতিয়া জানিব লাগিব যে কি সেই ঠাইখন কৃষিৰ ক্ষেত্ৰত কিছু পৰিমাণে হৈছে আগবাঢ়ি গৈছে। তোমালোকে তোমালোকৰ নিজৰ গাঁওখনৰ কথা মনত পেলোৱা, যদি গাঁওখনত তোমালোকৰ অকল শালি মানে বাৰিষাৰ সময়ত শালি ধানৰ খেতি কৰে আৰু বেলেগ খেতি নকৰে, তেতিয়া তোমালোকে ভাবিবা যে কি তোমালোকৰ গাঁওখন বা তোমালোকৰ অঞ্চলটো কৃষিৰ ক্ষেত্ৰত পিছ পৰি আছে। আৰু তোমালোকে যদি দেখিছা যে কি তোমালোকৰ গাঁওখনত প্ৰথমতে শালি ধানৰ খেতি কৰিলে, তাৰপিছত বড়ো ধানৰ কৰিলে, তাৰপিছত শাক পাচলি কৰিলে, তাৰপিছত আকৌ সৰিয়হৰ খেতি কৰিলে, তেতিয়া গম পাবা যে কি তোমালোকৰ অঞ্চলটো কৃষিৰ ক্ষেত্ৰত আগবাঢ়ি গৈছে। তাৰপিছত হ'ল উজনি ব্ৰহ্মপুত্ৰ উপত্যকা অঞ্চল, তিনিচুকীয়া, ডিব্ৰুগড়, শিৱসাগৰ, যোৰহাট আৰু গোলাঘাট, ইয়াতে মুঠ মানে খেতি কৰিবৰ কাৰণে মাটি আছে 6.20 লাখ হেক্টৰ মাটি, আৰু তাৰে এটাতকৈ বেছি খেতি কৰা হয়, 1.94 শতাংশ মানে 94 হেক্টৰ মাটিত এটাতকৈ বেছি খেতি কৰা হয়। বৰাক উপত্যকা অঞ্চল বৰ ধুনীয়া আন্তা সমভূমি অঞ্চল, কাছাৰ, কৰিমগঞ্জ আৰু হাইলাকান্দি লগ কৰি কি কৰা হৈছে, বৰাক উপত্যকা অঞ্চল গঠিত হৈছে। তাতে মানে খেতিৰ কাৰণে মাটি আছে 2.42 শতাংশ মাটিত কৃষিৰ কাৰণে উপযোগী বা কৃষি কৰা হয়, আৰু তাৰে 1.01 হেক্টৰ মাটিত কি কৰা হৈছে, এটাতকৈ বেছি খেতি কৰা হয়। তাৰপিছত পাৰ্বত্য অঞ্চল, পাৰ্বত্য অঞ্চলত হৈছে কাৰ্বি আংলং, ডিমা হাছাও, বিশেষকৈ পাৰ্বত্য অঞ্চল, তাতে খেতি সেই অঞ্চলত কৃষিৰ কাৰণে উপযোগী মাটি হৈছে 1.54 শতাংশ মাটি কৃষিৰ কাৰণে উপযোগী, আৰু তাতে এটাতকৈ বেছি খেতি কৰা হয়, 1.01 শতাংশ হেক্টৰ মাটিত কি কৰা হয়, এই লাখ হেক্টৰ মাটিত এটাতকৈ বেছি খেতি কৰা হয়। এতিয়া এই চাৰ্টখনৰ জৰিয়তে তোমালোকে এটা কথা গম পালা, নামনি অঞ্চলত এটাতকৈ বেছি কৃষি কৰাৰ মানে ঠাই বেছি হয়। ইয়াতে কি বুলি কৈছে চাৰ তোমালোকে চালে গম পাবা যে কি মুঠ মাটি 9.3 লাখ হেক্টৰ, তাৰে আকৌ কি কৰা হৈছে, এটাতকৈ বেছি খেতি কৰা হয় 4.69 হেক্টৰ মাটিত এটাতকৈ বেছি খেতি কৰা হয়। অৰ্থাৎ এই বৰপেটা এইবিলাক অঞ্চলত বহুত বহুত খেতি কৰা হয় বা দুই তিনিটা খেতি কৰা হয়। গতিকে নামনি ব্ৰহ্মপুত্ৰ উপত্যকাৰ নামনি যি অঞ্চল তাত কৃষিৰ ক্ষেত্ৰত বিশেষকৈ আগবঢ়া বুলি কোৱা হৈছে। এতিয়া ইয়াৰ উপৰিও কি কৰা হৈছে, এই যে অঞ্চলবিলাক, এই অঞ্চলবিলাক কি হয়, যেতিয়া তাৰমানে যেতিয়া বিভিন্ন এতিয়া এই যিখিনি অঞ্চল তোমালোকে মানে অনুমান কৰি চোৱাচোন, এতিয়া কি বুলি কোৱা হৈছে যে পাৰ্বত্য অঞ্চলৰ কথা কোৱা হ'ল, পাৰ্বত্য অঞ্চল হ'ল কাৰ্বি আংলং আৰু ডিমা হাছাও, তাত কৃষিৰ পৰিমাণ হৈছে আটাইতকৈ কম 1.54 শতাংশ। অৰ্থাৎ সেই অঞ্চলটো যিহেতু পৰ্বত পাহাৰেৰে আবৃত, পানীৰ সুবিধা কম, অৰ্থাৎ মাটি যিহেতু ওখ হয়, গতিকে জনসাধাৰণে তাত খেতি কৰিবৰ কাৰণে নিবিচাৰে। খেতি কৰিবৰ কাৰণে কেতিয়া বিচাৰিব, তাত যেতিয়া ধৰা হ'ল সময়ত পানী দিবৰ কাৰণে পানী নাপায়, অতি ওখ ঠাই, খেতি কৰিবৰ কাৰণে দিগদাৰ, ট্ৰেক্টৰ চলাব নোৱাৰি, হাল বাব নোৱাৰি, আলি দিব নোৱাৰি, পানী সহজতে পৰ্বত পাহাৰৰ পৰা বৈ আহে, গতিকে পানী জমা হৈ নাথাকে, গতিকে সেই অঞ্চলত কি হয়, খেতি কমকৈ হয়, বা খেতি কমকৈ হয় মানে কি, খেতি মানুহ প্ৰথমতে এবাৰ কৰিলেও তাৰপিছত আৰু নকৰিব, অৰ্থাৎ তাত খেতি কৰা মাটি কমি গৈছে, খেতি কৰা মাটি নকৰে। সেই তাত বিশেষকৈ ঝুম খেতি কৰা হয়। ঝুম খেতি কি সেই বিষয়ে আমি পৰৱৰ্তী পৰ্যায়ত আলোচনা কৰিম, বহলাই আলোচনা কৰিম। এতিয়া এই অৰ্থনীতিৰ ক্ষেত্ৰত কৃষিয়ে বিশেষভাৱে প্ৰভাৱ পেলায়। ছাত্ৰ ছাত্ৰীসকল, অসমত বিভিন্ন প্ৰকাৰৰ খেতি কৰা হয় এই কথাখিনি আমি গম পালোঁ। বিশেষকৈ কিন্তু অসমত ধান খেতি কৰা হয়, ধান খেতিৰ বাবে অসম বিশেষভাৱে বিখ্যাত। এতিয়া অসমত কেনেকুৱা ধৰণৰ ধান খেতি কৰা হয়, কি কি ধান খেতি কৰা হয়, এই কথাখিনি যদি আমি জানো, জানিলে আমি অৰ্থনীতিৰ ক্ষেত্ৰত, অসমৰ অৰ্থনীতিৰ ক্ষেত্ৰত ধান খেতি বা কৃষিৰ প্ৰভাৱটো আমি গম পাম, লগতে ধান খেতিৰ কেনেকুৱা ধৰণৰ প্ৰভাৱ আছে বা ধান খেতিয়ে কেনেকুৱা ধৰণে সহায় সহযোগ কৰিছে সেই কথাখিনি আমি গম পাম। অসমত বিশেষকৈ তিনি ধৰণৰ ধান খেতি কৰা হয়, আহু ধান, শালি ধান আৰু বড়ো ধান। অসমত এনেকুৱা ধৰণে তিনি ধৰণৰ ধান খেতি কৰা হয়, আৰু এই তিনিও প্ৰকাৰৰ ধানৰ ভিতৰত শালি ধানৰ পৰিমাণ হৈছে 70 শতাংশ। অৰ্থাৎ অসমত 70 শতাংশ মানে শালি ধান কৰা হয়,
বাকি আহু ধান আর বড় ধান মিলি 30% করা হয়। এতিয়া এই শালি ধান যেহেতু বিশেষক বেশি পরিমাণে করা হয়, শালি ধান কেনকা ধরনের করা হয় বা কি কি সময় করা হয় সেই কথাখিনি আমি জানো। আহা, শালি ধান বিশেষক তোমালোকৰ এই কথাখিনি তোমালোকৰ পাঠ্যপুথি 94 নম্বর পেজত আছে, কিমান এই 94 আর 95 নম্বর পেজত আছে। শালি ধান কেতিয়া করা হয়? জুলাই আগস্ট মাহত শালি ধানের মানে প্রসেসটা আরম্ভ করা হয়। আর এইফালে গৈ কি করা হয়? জানুয়ারি, ফেব্রুয়ারি, নভেম্বর, ডিসেম্বর কি করা হয়? এইখানে চপাবর কারণে আরম্ভ করা হয়। অর্থাৎ এটাই কি মাস চলি আছে, এটা জুনের মাস চলি আছে। অর্থাৎ এই জুন জুলাই এইনকা ধরনের মাহরপরা কি করা হয়? শালি ধানের খেতে করব কারণে আরম্ভ করা হয়। শালি ধান রোপণ প্রকারের খেতে, রোপণ কৃষি, শালি ধান কি বলে কোয়া হয়? রোপণ কৃষি। এটা তোমালকে একটা নতুন শব্দ শুনেছা, রোপণ কৃষি। এই রোপণ কৃষি মানে কি, এই কথাখিনি তোমালকে জানি লোৱা। রোপণ কৃষি মানে হয়েছে যা খেতে রোয়া হয়। আজ তোমালকে নিশ্চয় জানা শালি ধান কেনেকে করা হয়। প্রথমতে বোকা করে ললে, বোকা করে কঠিয়া সিঁচিলে, কঠিয়া সিঁচার বিলত পিছত কঠিয়া যেটা মোটামুটি এফুট চড়া হল, কঠিয়া বিলাক তুলিলে, তুলি নিয়ে আকৌ আন ঠাইত রোয়া হয়। এনেকুৱা ধরনের করার কারণে এই খেতি কি বুলি কোৱা হয়? রোপণ কৃষি বুলি কোৱা হয়, বুঝি পাইছা? আর শালি ধানের অসমত প্রায় 70% মানে শালি ধানের কৃষি কি করা হয়? 70% করা হয়। বাকি ধানের ধান খেতির তুলনাত শালি ধানের কৃষি কি করা হয়? 70% করা হয়। তারপর হয়েছে বড়ো ধান। বড়ো ধান কম বেশি পরিমাণে প্রায় আটাইবিলাক জিলাতে করা হয়। তো বড়ো ধান কি খেতি? বড়ো ধানও এবিধ এই ধানে করা হয়। বড়ো ধান সচরাচর শীতকালত করিব কারণে আরম্ভ করা হয়। আর বারিষা হওয়ার ঠিক আগ মুহূর্ততে কি করা হয়? এই ধানবিলাক চপাবর কারণে আরম্ভ করা হয়। গতি তোমালোকে তিনি প্রকার ধানের কথা পালা, আহু ধান, শালি ধান আর বড়ো ধান। আর এই তিনি প্রকার ধানের ভিতর শালি ধান অর্থাৎ বারিষা সময়ত এই ধানের খেতে বিশেষকৈ করা হয়। কারণ বারিষা সময় যেহেতু পানির অভাব না থাকে, প্রচুর পরিমাণে বরষুণ হয়। আমার ভারতবর্ষ যেহেতু মৌসুমী জলবায়ু অন্তর্গত, অসমও যেহেতু মৌসুমী জলবায়ু অন্তর্গত, সেই কারণে কি করা হয়? শালি ধানের কৃষি, শালি ধানের খেতে বিশেষভাবে করা হয়। হল এটা অকল যে ধান খেতিয়ে অসমত করা হয় তেনেকুৱা নহয়, ধান খেতির উপরেও বিভিন্ন প্রকারের খেতে কি করা হয় অসমত করা হয়। তোমালোকর এই পেজ নম্বর 95 এখন চার্ট আছে, তোমালোকে উলিয়াই লওয়াচুন। এই চার্ট খন মই ইয়াতে আঁকি দিব লিখি দিব পারিলো, কিন্তু বহুত লিখিবলগীয়া হয়, সেই কারণে মই এই কথাখিনি করা নাই। তোমালোকে সাবা ধান খেতির উপরে কি করা হয়? ঘেহু করা হয়, গোম ধান আর অন্যান্য মানে করা হয়। তো মা জাতীয় শস্যের ভিতর করা হয় মাটিমাহ, মগুমাহ, তারপর মসুর মাহ, মটর মাহ, রহর মাহ, বুটর মাহ, অর্থাৎ মা জাতীয় শস্য করা হয়। তারপর তেল জাতীয় শস্যের ভিতর সরিয়হ করা হয়, তিল করা হয়, তিসি করা হয়, এরাগুটি করা হয়। তারপর মরাপাতর কৃষি করা হয়, কুঁহিয়ারের খেতে করা হয়, ফলমূল করা হয়, মশলা জাতীয় শস্য করা হয়, আলু খেতে করা হয় আর শাক পাচলি করা হয়। আর এই আটাইবিলাকর ভিতর আটাইতকৈ বেশি পরিমাণে করা এই বেশি পরিমাণে করা হয় মা জাতীয় শস্য। 27.42 ঠাইত আর বেশি পরিমাণের ঠাইত করা হয়। 27.42 হেক্টর মাটিত কি করা হয়? এই এই মা জাতীয় শস্য করা হয়। আর আমার ধান খেতে করা হয় 25.45 হেক্টর মাটিত, যথেষ্ট পরিমাণে করা হয়। এটা উৎপাদন কিমান হয়? ধান খেতে উৎপাদন হয় আমার অসমত প্রায় 50.45 লাখ মেট্রিক টন, ইমান পরিমাণের ধান আমার উৎপাদন হয়। আর মা জাতীয় শস্যের ক্ষেত্রে মই গোটেকিটা পড়ি দিয়া নাই, মা জাতীয় শস্যের ভিতর কিমান উৎপাদন হয়? 51.89 লাখ হেক্টর এই লাখ মেট্রিক টন কি করা হয়? এই মানে মা জাতীয় শস্য উৎপাদন হয়। তারপর যদি শাক পাচলির ক্ষেত্রে চাও, শাক পাচলির ক্ষেত্রে 46.20 লাখ মেট্রিক টন শাক পাচলি উৎপাদন হয়। শাক পাচলি বিশেষক দুটা হটস্পট আছে আমার অসমত, খাৰুপেটীয়া আর বৰপেটা। বৰপেটা আর খাৰুপেটীয়া যিমান পরিমাণের শাক পাচলি উৎপাদন হয় অসমের কোনো ঠাইতে সিমান পরিমাণের শাক পাচলি উৎপাদন নহয়। কারণ তাত সেই অঞ্চলটো ধৰা হল শাক পাচলির কারণে বিশেষভাবে উপযুক্ত বুলিয়ে কব লাগিব। কারণ তাত একেবারে আলুর পৰা, ভেন্ডির পৰা, বেঙেনার পৰা, ভোলৰ পৰা, জিকাৰ পৰা, পটলৰ পৰা আদি কৰি যিমান শাক পাচলি আছে, ধুন্দুলি, ভাতকেৰেলাৰ পৰা আদি কৰি সকলো খেতি তাত কৰা হয়। আৰু প্ৰচুৰ পৰিমাণে কৰা হয় বিলাহী, সৰিয়হ, এনেকুৱা ধৰণৰ প্ৰচুৰ পৰিমাণে খেতি কি কৰা হয়? এই দুই ঠাইত কৰা হয়। গতিকে ছাত্ৰ ছাত্ৰীসকল, কৃষিৰ ক্ষেত্ৰত মানে কৃষিয়ে আমাৰ অৰ্থনীতিত কি কৰিছে? বিশেষভাৱে প্ৰভাৱ পেলায়। কৃষিয়ে আমাৰ অৰ্থনীতিৰ ক্ষেত্ৰত যথেষ্ট পৰিমাণে যোগান ধৰি আহিছে। তোমালোকে ধানৰ ক্ষেত্ৰতে চালা, ধান কি হৈছে? 50.45 লাখ মেট্ৰিক টন ধান উৎপাদন হয়। এইটো আগৰ তথ্য, এইটো হৈছে 2011-12 চনৰ তথ্য। এতিয়া 21-22 চন হৈছে, এতিয়া আৰু তাতকৈ আৰু যথেষ্ট পৰিমাণে বাঢ়িছে। গতিকে আমাৰ অসমখন কৃষিৰ ক্ষেত্ৰত বিশেষভাৱে চহকী, আৰু অসমৰ কৃষিয়ে অসমৰ অৰ্থনীতিত বিশেষভাৱে সহায় কৰে।
এতিয়া প্ৰথমতে আমি পাইছিলোঁ যে কি মানে জলবায়ুৰ ওপৰত ভিত্তি কৰি অসমক কৃষিৰ কেইটা ভাগত ভাগ কৰা হয়, ছয়টা ভাগত ভাগ কৰা হয়। আৰু এই ছয়টা ভাগৰে বৈশিষ্ট্য বেলেগ বেলেগ। ছয়টা ভাগতে বিশেষ বিশেষ ধৰণৰ খেতি হয়, প্ৰত্যেকটো ঠাইত প্ৰত্যেক ধৰণৰ খেতি নহয়। পাহাৰীয়া অঞ্চলত বেলেগ ধৰণৰ খেতি হয়, সমভূমি অঞ্চলত বেলেগ ধৰণৰ খেতি হয়, বৰাকত বেলেগ ধৰণৰ খেতি হয়, তাৰ ইফালে আকৌ নামনি অঞ্চলত বেলেগ ধৰণৰ খেতি হয়। মুঠতে যিকেইটা গোটেইকেইটা মানে এই বিভাগ এই জলবায়ুৰ ওপৰত ভিত্তি কৰি যি ছয়টা ভাগত ভাগ কৰা হৈছে, প্ৰত্যেকটোতে বিশেষ বিশেষ কৰা হয়। আৰু যদিও বেলেগ বেলেগ মানে ভাগ কৰা হৈছে, বেলেগ বেলেগ ধৰণৰ খেতি কৰা হয়, তথাপিও এই আটাইকেইটাৰ মাজত কি আছে, এটা সামঞ্জস্য আছে। তাৰোপৰি আমাৰ অসমত পাহাৰীয়া জিলা দুখন আছে, কি কি কৈছো, কাৰ্বি আংলং আৰু ডিমা হাছাও। তোমালোকৰ এই কথাখিনি 96 নম্বৰ পেজত আছে। কাৰ্বি আংলং আৰু ডিমা হাছাও হৈছে আমাৰ দুখন পাহাৰীয়া জিলা। এই পাহাৰীয়া জিলা দুখনত এক বিশেষ প্ৰকাৰৰ খেতি কৰা হয়, সেই খেতিবিধৰ নাম হৈছে চুম খেতি। এতিয়া চুম খেতি কি মই তোমালোকক ক'বৰ কাৰণে চেষ্টা কৰিম। এতিয়া চাবা, এই আমাৰ কাৰ্বি আংলং জিলাৰ মুঠ মাটিকালিৰ যিমান মাটি আছে তাৰে 66% ঠাই পাহাৰে আগুৰি আছে। ঠিক সেইদৰে আমি যদি এই কাৰ্বি আংলং জিলাৰ আমি ডিমা হাছাও জিলাৰ ক্ষেত্ৰত যদি যাওঁ, ডিমা হাছাও জিলাত 85% অঞ্চল পাহাৰে আগুৰি আছে। এতিয়া কাৰ্বি আংলং জিলাত 66% ঠাইত ঝুম খেতি কৰিবৰ কাৰণে চেষ্টা কৰা হয়, আৰু ডিমা হাছাও জিলাত 85% ঠাইত ঝুম খেতি কৰিবৰ কাৰণে চেষ্টা কৰা হয়। এতিয়া ঝুম খেতি কৰাৰ ফলত আমাৰ পৰিৱেশ যথেষ্ট পৰিমাণে প্ৰভাৱান্বিত হয়। কেনেকুৱা ধৰণে ঝুম খেতি কৰিলে আমাৰ পৰিৱেশ প্ৰভাৱান্বিত হয়, এই কথাটো মই তোমালোকক ক'বৰ কাৰণে চেষ্টা কৰিম। যিহেতু সেই দুখন ঠাই পাহাৰীয়া অঞ্চল, পাহাৰীয়া অঞ্চলত যিহেতু পানী এই সংৰক্ষণ কৰা পানী নাথাকে, পানী বাগৰি আহে পাহাৰৰ ঢালেৰে, গতিকে সেই অঞ্চলত জনসাধাৰণে কি কৰে, তোমালোকে এই ফটোখন চোৱাচোন, মানে ফটো ৰাখিবৰ কাৰণে চেষ্টা কৰিম। পাহাৰীয়া অঞ্চলত কি কৰে চাবা দেই, অতি ইণ্টাৰেষ্টিং। ঝুম খেতিটো জানিব লাগে, ঝুম খেতি আমাৰ এই খেতি খেতিৰ কাৰণে এতিয়া বন্ধ প্ৰায় বন্ধ কৰিব মানে চেষ্টা কৰা হৈছে। ঝুম খেতিৰ পৰিৱৰ্তে বৰ্তমান বেদিকা কৃষি কৰিবৰ কাৰণে চেষ্টা কৰা হৈছে। এতিয়া বেদিকা কৃষি কি, এই বিষয়ে মই পৰৱৰ্তী পৰ্যায়ত আলোচনা কৰিম। ঝুম খেতিয়ে কি কৰে, আমাৰ মাটিৰ যিটো শক্তি মানে মাটি ধৰি ৰাখিব পৰা যিটো শক্তি, সেই শক্তিটো লোপ কৰে। কেনেধৰণে চাবা, ঝুম খেতি কেনেকুৱা ধৰণৰ হয়, ধৰা হ'ল এই অঞ্চলটো পাহাৰীয়া অঞ্চল। প্ৰথমতে কি কৰিব, পাহাৰৰ জনসাধাৰণে এনেকুৱা ধৰণৰ এখন ঠাইত কি কৰিব, এনেকুৱা ধৰণৰ এখন ঠাইত ইয়াত এই ঠাইখিনি যিখিনি আছে গছ গছনি আদি কৰি জাবি জংগল যিখিনি আছে সেইখিনি গোটেইখিনি কাটি পেলাই দিলে, আৰু কি কৰিলে ইয়াতে জুই লগাই দিলে। জুই লগাই দিয়াৰ পিছত সেই সাৰবিলাকৰ জুই যিবিলাক পৰা গ'ল সেইবিলাক ছাই পৰা ইয়াতে অলপ সাৰ হ'ল, আৰু আগৰ পৰাও এই অঞ্চলত সাৰ আছে, এইবিলাক লগ কৰি ইয়াতে আলু কচু এই আদা এইবিলাকৰ খেতি কৰিলে, এবছৰ বা দুবছৰ কৰিলে। তাৰপিছত কি হ'ল, আকৌ ইয়াতে এই ঠাইখিনি তেওঁলোকে বাদ দিলে, বাদ দি এই ঠাইত আকৌ কৃষি আৰম্ভ কৰিলে। ঠিক একে প্ৰচেছত এই ঠাইত কৰিলে, তাৰপিছত আকৌ এই ঠাইত কৰিলে, এই ঠাইত কৰাৰ পিছত আকৌ এই ঠাইত কৰিলে, তাৰমানে দুই বছৰ তিনি বছৰ বা এবছৰ কৰাৰ পিছত সেই ঠাইখিনি বাদ দিলে, তাৰপিছত আকৌ এই ঠাইখিনিত কৰিলে, এই ঠাইখিনি কৰি কৰি যেতিয়া এইখিনি পাব আহি পেলাই তাৰপিছত এই ঠাইখিনিত কৰিলে, এই এনেকে ঘূৰি আহি আহি যেতিয়া এই ঠাইখিনি পালে, পোৱাৰ লগে লগে কি হ'ব, এই ঠাইখিনিত আকৌ নতুনকৈ গছ গছনি গছিবৰ কাৰণে আৰম্ভ হ'ল। বুজি পাইছেনে, মোটামুটি 10 বছৰমান পাৰ হৈ গ'ল নহয়, তাৰপিছত আকৌ ইয়াতে আৰম্ভ কৰিলে, পিছত আকৌ ইয়াত, তাৰপিছত আকৌ এনেকৈ কৰিলে, এনেকৈ গৈ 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 ঘূৰি ঘূৰি এই খেতিটো কৰি থাকে। এনেকুৱা ধৰণৰ খেতি কি বুলি কোৱা হয়, ঝুম খেতি বুলি কোৱা হয়। এতিয়া ঝুম খেতি কিহৰ কাৰণে মানে কৰাটো উচিত নহয় বা ভাল নহয়, সেই কথাখিনি মই তোমালোকক কৈ আছো, বা ঝুম খেতি কি কেনেকুৱা ধৰণে আমাৰ প্ৰকৃতিৰ ওপৰত প্ৰভাৱ পেলায়। যেতিয়া ঝুম খেতি কৰিবৰ কাৰণে এই অঞ্চলৰ গছ গছনি ধ্বংস কৰে, ধ্বংস কৰাৰ ফলত একমাত্ৰ কথা হ'ল এই অঞ্চলৰ এই প্ৰকৃতি ধ্বংস কৰা হ'ল, গছ গছনি ধ্বংস কৰা হ'ল। যেতিয়া গছ গছনি ধ্বংস কৰা হ'ব, পাহাৰ অঞ্চলৰ গছ গছনি ধ্বংস কৰা হ'ব, পাহাৰ অঞ্চল যিহেতু এঢলীয়া হয়, বৰষুণৰ সময়ত যেতিয়া পানী দিব এই অঞ্চলৰ যিহেতু গছ গছনি নাথাকিব, এই অঞ্চলৰ পৰা মাটি খহি তলৰ ফালে গুচি আহিব, আৰু এই মাটিবিলাক কি হ'ব, নদীৰে আহি আমাৰ এই নদীয়ে পানী যে আহি নদীত পৰিব, নদীয়ে কঢ়িয়াই লৈ আহিব, আমাৰ নদীৰ তল বাম হ'ব, আৰু লগতে সেইবিলাকৈ সাগৰ মহাসাগৰত পৰিব। হ'ল দুই নম্বৰতে, যেতিয়া গছৰ পৰিমাণ এই অঞ্চলত যে গছবিলাক কাটে, তেওঁলোকেতো গছ নুৰুৱে, সেই পাহাৰীয়া অঞ্চলত যেতিয়া ঝুম খেতি কৰিবৰ কাৰণে গছ গছনিবিলাক কাটা হয়, তাতে কি নকৰে, এই মানে আকৌ নতুনকৈ গছ ৰোৱা নহয়, গতিকে এই গছৰ পৰিমাণটো প্ৰতি বছৰে কমি গৈ থাকে। গতিকে সেইকাৰণে কি হৈছে, চৰকাৰে কি কৰিছে, এটা বিশেষ পদ্ধতি লৈছে, ঝুম খেতি কৰিলে যিহেতু আমাৰ যথেষ্ট অসুবিধা হয় বা প্ৰকৃতিৰ ওপৰত প্ৰভাৱ পৰে, ঝুম খেতিৰ পৰিৱৰ্তে তাতে আন এক প্ৰকাৰৰ খেতি কৰিবৰ কাৰণে চেষ্টা কৰা হৈছে। এই খেতিবিধক কি বুলি কোৱা হয়, বেদিকা কৃষি বুলি কোৱা হয়। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এটা কথা জানি থৈ দিয়া, অসমৰ অৰ্থনীতিৰ ক্ষেত্ৰত কৃষিয়ে যথেষ্ট পৰিমাণে প্ৰভাৱ বিস্তাৰ কৰে, আৰু কৃষিৰ ক্ষেত্ৰত ধানে
বিশেষভাৱে প্ৰভাৱ বিস্তাৰ কৰে। কৃষি আমাৰ জলবায়ুৰ ওপৰত ভিত্তি কৰি অসমখনৰ ছয়টা কৃষিৰ ক্ষেত্ৰত ভাগ কৰি লোৱা হৈছে আৰু প্ৰত্যেকটো ভাগতে এইটোৰ লগত আনটোৰ যদিও সামঞ্জস্য আছে, নিজৰ নিজৰ বৈশিষ্ট্য আছে, বেলেগ বেলেগ ধৰণৰ খেতি প্ৰত্যেকটো মানে ঠাইতে বেলেগ বেলেগ ধৰণৰ খেতি কৰা হয়। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় যথেষ্ট কথা জানিবলৈ পালা আৰু এইবিলাক অতি সহজ কথা, সচৰাচৰ দৈনন্দিন জীৱনত দেখা পাই থকা কথা। গতিকে ইয়াত আৰু বৰ বিশেষ বুজাবলগীয়া তেনেকুৱা কথা নাথাকে, তোমালোকে অকণমান ক'লে বুজি পোৱা, মাত্ৰ তোমালোকক মই পইণ্টটো দেখুৱাই দিছোঁ। গতিকে আশা কৰোঁ তোমালোকে ক্লাছটোৰ জৰিয়তে উপকৃত হৈছা আৰু যদি উপকৃত হোৱা বুলি ভাবা আনলৈকে ফৰৱাৰ্ড কৰিবা, তোমালোকৰ লগৰ বন্ধু বান্ধৱীসকলক ফৰৱাৰ্ড কৰিবা যাতে তেওঁলোকেও এই ক্লাছটো পাবৰ কাৰণে সক্ষম হয়। আৰু লগতে আজিলৈকে আমি ক্লাছটো ইমানতে সামৰিবৰ কাৰণে গৈ আছোঁ। পৰৱৰ্তী ক্লাছত আমি আলোচনা কৰিম এই অসমৰ উদ্যোগ, অৰ্থাৎ অসমৰ অৰ্থনীতিত উদ্যোগে কেনেধৰণে প্ৰভাৱ পেলায় সেই কথাখিনি আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিম। তোমালোকে তেতিয়ালৈকে ঘৰতে থকা, সুস্থ থকা, এতিয়ালৈকে প্ৰভাৱবিলাকৰ ভিতৰত কিবা যদি বুজি নোপোৱা আছে তোমালোকে কাইণ্ডলি মোক হোৱাটছআপ কৰিবা, আমাৰ এই ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰিবা। লগতে আগৰ ক্লাছকেইটা যদি তোমালোকে চোৱা নাই, ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দি থৈ দিছোঁ, তাত গৈ তোমালোকে চাবৰ কাৰণে চেষ্টা কৰিবা। গতিকে আজিলৈকে ইমানতে সামৰিছোঁ। নমস্কাৰ।